Hello students, আজি আমি letter to Godৰ second part to কৰিব লাইছো। আশা কৰো তোমালোকে first part to বুজি পালা আৰু ভিডিওটো চালা। যদি কিবা বুজি নোপোৱা আছে মোক তোমালোকে কমেন্টত জনাবা। আমি first partত কি পালো, লেঞ্চো নামৰ এজন poor farmer আছিলে। তেওঁ কৰ্ণ খেতি কৰে, কিন্তু ঠিক হাৰ্ভেষ্টৰ আগে কি হয়, তেওঁ গোটেই কৰ্ণ খেতি এটা হেলষ্টৰ্মে আহি নষ্ট কৰি পেলায়। তো এতিয়া লেঞ্চোৱে কি কৰিব, তেওঁ গোটেই খেতি নষ্ট হৈ গ'ল আৰু তেওঁৰ হাছতীয়া ধন তেনেকুৱাকে একো নাই। তো এতিয়া লেঞ্চোৱে কি কৈছিলে লাষ্টত, যে দেৰ ইজ ন' ওৱান হু কেন হেল্প আছ, উই উইল অল গ' হাংগ্ৰি দিছ ইয়াৰ। আমাৰ কোনো সহায় কৰিবলৈ নাই আৰু সেইকাৰণে আমি এই বছৰটো ভোকে পিয়াসে মৰিব লাগিব। তো আমি চাওঁচোন এতিয়া লেঞ্চোৰ কোনোবা সহায় আহে নে নাহে, আমি লেচনটোৰ মাজলৈ আগবাঢ়ো। But in the hearts of all who lived in that solitary house in the middle of the valley, there was a single hope, help from God. কিন্তু ইয়াত কি বুলি কৈছে চোৱা, solitary মানে অকলশৰীয়া। তো আমি লাষ্ট ক্লাছত আমি পাইছিলোৱে হয় নাই, যে সেই ভেলিটোত, সেই উপত্যকাটোত একমাত্ৰ এটাই ঘৰ আছিলে, সেইটো লেঞ্চোৰ ঘৰ আছিলে। সেইকাৰণে ইয়াত কৈছে solitary house, তাৰমানে অকলশৰীয়া ঘৰটোৰ কথা কৈছে। But in the hearts of all who lived in that solitary house in the middle of the valley, there was a single hope, help from God. এটা কৈছে সেই ঘৰটোত বাস কৰা সকলো মানুহৰ মাজতে, সকলো মানুহৰ অন্তৰত কিন্তু এটা আশা আছিলে। সেইটো কাৰ আশা আছে বুলি কৈছিলে, হেল্প ফ্ৰম গড, তাৰমানে ভগৱানৰ পৰা সহায় তেওঁলোকে আশা কৰিব পাৰে। Don't be so upset even though this seems like a total loss. Remember, no one dies of hunger. That's what they say, no one dies of hunger. তো ইয়াত কি হৈছে, লেঞ্চোৰ ফেমিলি মানুহবিলাকে কি কথা পাতিছে, সিহঁতি ইজনে সিজনক সান্তনা দিছে যে ইমান মন মাৰিবলগীয়া একো নাই, আপছেট হ'বলগীয়া একো নাই। যদিও আমাৰ সকলোবোৰ শেষ হৈ যোৱা নিচিনা লাগিছিলে, টোটেল লছ, টোটেল লছ মানে সম্পূৰ্ণ আমাৰ চব লোকচান হৈছে, সম্পূৰ্ণ আমাৰ খেতি নষ্ট হৈছে, আমাৰ বছৰটো চলিবলৈ আমাৰ টকা নাই, কিন্তু মনত ৰাখিব কৈছে, ৰিমেম্বাৰ ন' ওৱান ডাইজ অফ হাংগাৰ, মনত ৰাখিবা যে ভোকত কোনো নমৰে। আৰু তেওঁলোকে ইজনে সিজনক সান্তনা দি কৈছে ন' ওৱান ডাইজ অফ হাংগাৰ, যে কোনো ভোকত নমৰে। অল থ্ৰু দ্য নাইট লেঞ্চো থট অনলি অফ হিজ হোপ, one hope, the help of God, whose eyes, as he had been instructed, see everything, even what is deep in one's conscience. এটা কনচিয়াছ শব্দটো মানে হৈছে অন্তৰাত্মা। ইয়াত মিনিংটো দিয়া আছে, এন ইনাৰ চেন্স অফ ৰাইট এণ্ড ৰং, তাৰমানে যি অন্তৰাত্মাই আমাক কি শুদ্ধ কি ভুল এইটো কৈ দিব, আমাৰ মনৰ ভিতৰৰ পৰা যোনটো আমাক কথা ক'ব যে এইটো ভাল এইটো বেয়া, সেইটোকে আমি কনচিয়াছ বুলি কওঁ। এতিয়া অল থ্ৰু দ্য নাইট, গোটেই ৰাতি লেঞ্চোৱে খালি কি কথা ভাবি থাকিলে, ভগৱানৰ পৰা যে সহায় পাম সেই আশাতে লেঞ্চোৱে ৰাতিটো পাৰ কৰিছে। তেওঁৰ মতে, লেঞ্চোৰ মতে কি, লেঞ্চোৰ সৰুৰ পৰা এটা কথাই শুনি আহিছে, মানে তেওঁক কোৱা হৈছে, বুজোৱা হৈছে যে এনেকুৱা কোনো কথাই আমি লুকাই থ'ব নোৱাৰোঁ ভগৱানৰ পৰা, তাৰমানে ভগৱানে সকলোবোৰ দেখি আছে, জানি আছে। See everything, even what is deep in one's conscience, তাৰমানে মনৰ ভিতৰত সোমাই থকা কথা এটাও ভগৱানে জানে, তাৰমানে ভগৱানে সকলো জানে বুজে, পৃথিৱীত যিমান মানুহ আছে চবৰে কথা জানে, কাৰ কি প্ৰব্লেম হৈছে, কাৰ কি দুখ হৈছে, এইবোৰ চব ভগৱানে জানে। লেঞ্চো was an ox of a man working like an animal in the fields, but still he knew how to ride. এতিয়া ox of a man মানে হৈছে এনেকুৱা এজন মানুহ যোনজন খুব শক্তিশালী। অক্স মানে ষাঁড় গৰু। এতিয়া এটা ষাঁড় গৰুৱে যেনেকৈ গোটেই পথাৰখনত পূৰা পাৱাৰ দি, পূৰা যিমান এটা শক্তি আছে তাৰ, সেনেকৈ সি কাম কৰিব পাৰে, কিন্তু অকল সি এটা কামেই জানে, হাৰ্ড ৱৰ্ক, তাৰ বাহিৰে একো নাজানে। তেনেকৈ লেঞ্চোকো এজন এনেকুৱা মানুহ এজনৰ নিচিনাকৈ বুজোৱা হৈছে যোনজন খুব শক্তিশালী, খুব হাৰ্ড ৱৰ্কিং, কিন্তু তেওঁৰ বৰ এটা বেছি জ্ঞান নাই। তো ইয়াত কৈছে যে লেঞ্চো ৱাজ এন অক্স অফ এ মেন ৱৰ্কিং লাইক এন এনিমেল ইন দ্য ফিল্ডছ, তাৰমানে তেওঁ খুব পৰিশ্ৰম কৰিব পাৰে, এটা জন্তু, এটা অক্সৰ নিচিনা, অক্সৰ সমান তেওঁৰ পাৱাৰ আছে, তেওঁ খুব হাৰ্ড ৱৰ্কিং হয়, কিন্তু খুব জ্ঞানী নহয় লেঞ্চো। কিন্তু তথাপিতো এটা ইয়াত কথা কৈছে, বাট ষ্টিল হি নিউ হাউ টু ৰাইট, কিন্তু তেওঁ লিখা পঢ়া জানিছিলে লেঞ্চোৱে, বৰ এটা জ্ঞানী নাছিলে, বৰ এটা এডুকেটেড নাছিলে তেওঁ, কিন্তু তেওঁ লিখিব জানিছিলে।
The following Sunday at daybreak, he began to write a letter which he himself would carry to town and place in the mail. Eta daybreak mane hoise ratipua. Day mane din, break mane তাৰমানে দিনটো আৰম্ভ হোৱা তাৰমানে ৰাতিপুৱা কথা কৈছে হা daybreak মানে মৰ্ণিং তাৰ ফলোইং ছানডে তাৰমানে পিছৰ ছানডেটোত যিদিনা মানে যেতিয়া ঘটনাটো হৈছিলে তাৰ ফলোইং ছানডে তাৰমানে দেওবাৰ এটাত তেওঁ ওলাই গ'ল চিঠি এখন লিখিলে চিঠিখন তেওঁ নিজে পোষ্ট কৰিব টাউনলৈ লৈ যাব উড কেৰি টু টাউনলৈ লৈ যাব আৰু প্লেচ ইট ইন দ্য মেইল তেওঁ মেইল কৰি দিব তাৰমানে এখন চিঠিখন তেওঁ পোষ্ট কৰিব কিন্তু সেই চিঠিখন কাৰলৈ আছিলে ইট ৱাজ নাথিং লেছ দেন এ লেটাৰ টু গড কিন্তু সেইখন চিঠি মানুহলৈ লিখা চিঠি নহয় সেইখন ভগৱানলৈ লিখা চিঠি God, he wrote, if you don't help me, my family and I will go hungry this year. তেওঁ চিঠিখনত কি লিখিছে যে ভগৱান তুমি যদি মোক সহায় নকৰা মোৰ পৰিয়াল আৰু মই এই বছৰ ভোকত মৰিব লাগিব I need 100 pesos in order to sow my field again and to live until the crop comes because the hailstorm. তেনে কয় তেওঁ চিঠিখন আধাতে ৰৈ দিলে তেওঁ কি লিখিছে যে ভগৱান তুমি যদি মোক সহায় নকৰা তেনেহলে মোৰ পৰিয়ালৰ লগত আৰু আমি এবাৰ ভোকত মৰিব লাগিব সেইকাৰণে মোক কি দৰকাৰ হৈছে 100 পেছোছ মানে এই লেটিন আমেৰিকান কাণ্ট্ৰিজ যেনেকৈ মেক্সিকো চেণ্ট্ৰেল আমেৰিকা কলম্বিয়া আৰু কোনোবা কাণ্ট্ৰিজ আছে তাত পেছোছ চলে আমাৰ যেনেকৈ ইণ্ডিয়াৰ ৰুপিজ চলে তাত পেছোছ চলে কিমান পেছোছ লাগে বুলি কৈছে তেওঁ 100 পেছোছ 100 পেছোছ তেওঁ দৰকাৰ হৈছে কি কাৰণে যাতে তেওঁ আকৌ খেতি কৰিব পাৰে যেহেতু হেল ষ্টৰ্মে খেতি নষ্ট কৰি দিলে তেওঁ সেইকাৰণে আকৌ খেতি কৰিব আৰু ভগৱানক যেহেতু তেওঁ আগতে কৈছে যে ভগৱানে সকলোবোৰ জানে মানে মনৰ ভিতৰত সোমাই থকা কথাবোৰ জানে সেইকাৰণে তেওঁ বিকজ দ্য হেল ষ্টৰ্ম কাৰণ হেল ষ্টৰ্মে শিলাবৃষ্টিয়ে বুলি কৈ তেওঁ চিঠিখন আধাতে ৰখাই দিলে কিয় ৰখালে কাৰণ তেওঁ জানে যে ভগৱানক বেছি এক্সপ্লেইন কৰা দৰকাৰ নাই কাৰণ ভগৱানে সকলোবোৰ জানে হি ৰোট টু গড অন দ্য এনভেলপ তো কি কৰিলে যোনটো এনভেলপ থাকে চিঠি খামটোত তেওঁ টু গড বুলি লিখিলে ভগৱানলৈ বুলি লিখি দিলে পুট দ্য লেটাৰ ইনচাইড এণ্ড ষ্টিল ট্ৰাবল ৱেন টু টাউন তেওঁ চিঠিখন লিখিলে খামত ভৰালে এনভেলপ মানে খামটো আৰু ষ্টিল ট্ৰাবল মানে তেতিয়াও তেওঁ প্ৰব্লেম হৈ আছে হয় নাই কাৰণ চিঠিখন তেওঁ লিখিছে ৱেন টু টাউন তেওঁ টাউনলৈ গ'লগৈ At the post office, he placed a stamp on the letter and dropped it into the mailbox. The post office তেওঁ এটা stamp ললে ষ্টেম্পটো তেওঁ চিঠিখনত লগালে আৰু মেইল বক্স এই ৰঙা যে বাকচ এটা থাকে এইটো আমি মেইল বক্স বুলি কওঁ চিঠি পত্ৰ আমি তাত দিওঁ পোষ্টমেনে তাক এড্ৰেছবিলাকত ডেলিভাৰ কৰি দিয়ে হয়নে The one of the employees who was a postman and also helped at the post office went to his boss laughing heartily and showed him the letter to God. কি হ'ল মেইল বক্সৰ পৰা চিঠিবিলাক যেতিয়া পোষ্টমেনে উলিয়ালে এখন চিঠি তেওঁ পাই পুৰা হাঁহিছে লাফিং হাৰ্টিলি মানে মন খুলি হাঁহিছে তাৰপিছত কি কৰিছে তেওঁ সেই চিঠিখন নিজৰ বছ পোষ্টমাষ্টাৰজনক তেওঁ দেখুৱাইছে Never in his career as a postman had he known that address. Then ইমান দিন তাৰমানে কাম কৰি আছে পোষ্টমেনজনে কিন্তু এনেকুৱা এটা এড্ৰেছ তেওঁ কোনোদিন দেখা নাছিলে কাৰণ সেই চিঠিখন কালৈ লিখা হৈছিলে ভগৱানলৈ হয় নাই ভগৱানলৈ কোনো আজিলৈকে চিঠি তেনেকৈ লিখা নাই এই পোষ্টমেনজনে নিজৰ কেৰিয়াৰত নিজৰ চাকৰি জীৱনত এনেকুৱা এখন চিঠি দেখা নাই সেইকাৰণে তেওঁ পুৰা হাঁহি নিজৰ বছ পোষ্টমাষ্টাৰক চিঠিখন দেখুৱালেগৈ The postmaster, a fat, amiable fellow, also broke out laughing, but almost immediately he turned serious and tapping the letter on his desk commented, "What fate! I wish I had the fate of the man who wrote this letter, starting up a correspondence with God." এতিয়া যেতিয়া পোষ্টমেনজনে নিজৰ বছক পোষ্টমাষ্টাৰজনৰ চিঠিখন দেখালেগৈ পোষ্টমাষ্টাৰজনক আহিলে কিন্তু কি কৈছে ইয়াত কিন্তু তেওঁ হাঁহিছে কিন্তু লগালগ তেওঁ বাট অলমষ্ট ইমিডিয়েটলি হি টাৰ্ণ চিৰিয়াছ তেওঁ লগালগ কিন্তু চিৰিয়াছ হৈ গ'ল এই পোষ্ট মাষ্টাৰজনক কেনেকুৱা ধৰণৰ মানুহ আছিলে বুলি কৈছে ফেট মানে শকত এমিয়েবল মানে তোমালোকক মিনিংটো দিয়া আছে ফ্ৰেণ্ডলি এণ্ড প্লেজেণ্ট তাৰমানে খুব মানুহজনৰ লগত আমি ফ্ৰেণ্ডলি মানে আমি আৰামত কথা পাতিব পাৰোঁ আমাৰ লগৰ নিচিনা লাগিব প্লেজেণ্ট ভাল লাগিব আমাৰ কথা পাতি তেনেকুৱা এজন মানুহ আছিলে তাৰমানে তেওঁ এজন ভাল মানুহ আছিলে তেওঁ প্ৰথমতে হাঁহিলে কিন্তু লগালগ তেওঁ চিৰিয়াছ হৈ গ'ল আৰু কি বুলি ক'লে চিঠিখন তেনেকৈ টেবুলত এনেকৈ টাপকৈ এনেকৈ মাৰিলে এবাৰ আৰু কৈছে হোৱাট ফেথ কি বিশ্বাস
তাৰমানে ভগৱানলৈ কোনো চিঠি নিলিখে মই লাষ্ট ক্লাছতো তোমাক কৈছোঁ ভগৱানলৈ আমাৰ যিমান প্ৰব্লেম হ'ব পাৰে কিন্তু আমি ফাইনেন্সিয়েল হেল্প বিচাৰি বা এনেকৈ ফিজিকেলি আমি কেতিয়াও মানে ভগৱানক চিঠি এখন বা লিখিবলৈ আমি নিবিচাৰোঁ হয় না আমি প্ৰাৰ্থনা এটা কৰিব পাৰোঁ কিন্তু এনেকুৱা এজন মানুহৰ চিঠি তেওঁলোকে দেখি আচৰিত হৈ গ'ল পোষ্টমাষ্টাৰজনে হোৱাট ফেথ তেওঁ কি কৈছে কি বিশ্বাস আই উইচ আই হেড দ্য ফেথ অফ দ্য মেন হু ৰোড দিছ লেটাৰ তাৰমানে এই মানুহজনৰ সমান যদি মোৰো বিশ্বাস থাকিলে হয় তাৰমানে কিমান এটা ভাল কথা হ'লহেঁতেন মই আই উইচ মই আশা কৰিছোঁ মই মানে আশাহে কৰিব পাৰিছোঁ যে এনেকুৱা ফেথ কিন্তু মোৰ নাই মোৰ এনেকুৱা বিশ্বাস কিন্তু ভগৱানৰ ওপৰত নাই ষ্টাৰ্টিং আপ এ কৰেছপণ্ডেঞ্চ উইথ গড ভগৱানৰ লগতো তেওঁ সম্বন্ধ বনাবলৈ ৰেডি হৈ গৈছে So in order not to shake the writer's faith in God, the postmaster came up with an idea, answer the letter. তো সেইকাৰণে তেওঁ কি ঠিক কৰিলে যে যাতে এই যিজন মানুহে চিঠিখন লিখিছে সেইজন মানুহৰ যাতে ভগৱানৰ ওপৰত বিশ্বাসটো ভাঙি নাযায় মানে ভাঙি নাযায় সেইকাৰণে তেওঁ কি কৰিলে এটা আইডিয়া পালে তেওঁ আইডিয়াটো কি পালে যে আনচাৰ দ্য লেটাৰ চিঠিখনৰ তেওঁৰ উত্তৰ দিব But when he opened it, it was evident that to answer it, he needed something more than goodwill, ink and paper. এতিয়া তেওঁ কৈছে কিন্তু যেতিয়া চিঠিখন তেওঁ পঢ়িলে চিঠিখন যেতিয়া খুলিলে পঢ়িলে তেতিয়া কি দেখিলে আমি জানোৱেই যে তেওঁ কি বিচাৰিছে 100 পেচোছ সেইকাৰণে কৈছে যে পোষ্টমাষ্টাৰজনৰ অকল মনৰ সেই ভাল ভাৱ এটা চিঠিখন বা ইংক এণ্ড পেপাৰ অকল চিঠি এখনৰ উত্তৰটো তেওঁ দিব নোৱাৰিব আৰু কিবা বস্তু লাগিব কি লাগিব 100 পেচোছ লাগিব কিন্তু বাট হি ষ্টাক টু হিজ ৰেজলিউশ্যন মানে এটা ফাৰ্ম ডিটাৰমিনেশ্যন আমি যিকোনো কিবা এটা বস্তু আমি যেতিয়া কৰিম বুলি পূৰা দৃঢ় সিদ্ধান্ত এটা লওঁ বা নকৰোঁ কিবা বেয়া কাম এটা আমি নকৰোঁ বুলি যেতিয়া আমি পূৰা দৃঢ় এটা আমি ডিচিশ্যন ল'ম যে মই নকৰোঁৱে বেয়া কামটো বা মই ভাল কামটো কৰিমেই সেইটোক কয় ৰেজলিউশ্যন But he stuck to his resolution. কিন্তু তেওঁ প্ৰথমতে যি ঠিক কৰিছিলে যে তেওঁ উত্তৰ দিব সেইটোতে তেওঁ অটুট থাকিলে He asked for money from his employees. তেওঁ নিজৰ লগত চাকৰি কৰা মানুহবিলাকৰ পৰা টকা বিচাৰিলে He himself gave part of his salary মানে দৰমহা তেওঁ নিজৰ ফালৰ পৰাও তেওঁ নিজৰ আধা দৰমহা দি দিলে And several friends of his were obliged to give something for an act of charity. আৰু তেওঁ বহুতো বন্ধুকো মানে তেওঁ বাধ্য কৰালে যে কিবা এটা নহয় কিবা দানত দে চেৰিটি মানে দান এনেকুৱা দান যিটোৱে মানে কি কৰিব পাব্লিক মানে জনসাধাৰণক হেল্প কৰিব তো সেইটোৱে কৈছে ইয়াত যে এটা দান মানুহজনৰ প্ৰতি এটা দান কৰা হোৱা নাই জানো এই মানুহজনৰ হেল্প কৰা হৈছে তো সেইটোকে ইয়াত চেৰিটি বুলি কৈছে It was impossible for him to gather together the 100 pesos. কিন্তু 100 pesos এটা বহুত ডাঙৰ এমাউণ্ট তোমাকে নিজে কল্পনা কৰিব পাৰা তেওঁ পুনৰ আকৌ খেতি কৰিব হয় নাই তাৰমানে তেওঁ এটা ডাঙৰ ইনভেষ্টমেণ্ট দৰকাৰ হৈছে তেওঁ বহুত পইচা দৰকাৰ হ'ব তেওঁ কৈছে সেইকাৰণে কিন্তু 100 pesos তেওঁলোকে গোটোৱাটো সম্ভৱ নহ'ল impossible সম্ভৱ নহ'ল So he was able to send the farmer only a little more than half. কিন্তু কি হ'ল আধাতকৈ বেছি 100ৰ আধা 50তকৈ অলপ বেছিহে তেওঁলোকে গোটাব পাৰিলে He put the money in an envelope addressed to Lencho and with a letter containing only a single word as a signature God. সেইকাৰণে তেওঁ কি কৰিলে আকৌ এখন চিঠিত কি লিখিলে God তাৰমানে অকল God বুলি লিখি লগত সেই যিমানখিনি গোটাব পাৰিলে তেওঁলোকে আমাক কোৱা নাই কিমানখিনি যিমানখিনি তেওঁলোকে পইচা গোটাব পাৰিলে সেইখিনি ভৰাই আকৌ লেঞ্চক এতিয়া তেওঁলোকে পোষ্ট কৰি দি দিব তেওঁ আমি ইয়াৰ নেক্সট পাৰ্টত আকৌ পঢ়িম যে লেঞ্চই পইচাখিনি পাব পইচাখিনি পাই তেওঁ কি কৰিব তেওঁ মনত আনন্দ পাব নে কি হ'ব আমি ইয়াৰ নেক্সট পাৰ্টটোত গম পাম তো এতিয়ালৈকে আমি কি গম পালোঁ লেঞ্চৰ খেতি নষ্ট হৈছে তেওঁ সেইকাৰণে ভগৱানলৈ এখন চিঠি লিখিছে তেওঁ কি বিচাৰিছে 100 পেচোছ এই চিঠিখন কিন্তু কোনে পায় পোষ্টমেনজনে পায় পোষ্টমাষ্টাৰজনে পায় পোষ্টমাষ্টাৰজন খুব এজন ভাল মানুহ আছিলে সেইকাৰণে তেওঁ কি কৰিলে চিঠিখনৰ তেওঁ উত্তৰ দিব কিয় উত্তৰ দিব যাতে এই মানুহজন যোনজনে চিঠিখন লিখিছে তেওঁ ভগৱানৰ ওপৰত থকা বিশ্বাসটো ভাঙি নাযায় কিন্তু চিঠিখন পঢ়ি তেওঁ গম পালে কি যে অকল উত্তৰ বিচৰা নাই লগতে কি বিচাৰিছে 100 পেচোছ বিচাৰিছে কিন্তু 100 পেচোছ যিহেতু বহুত এটা ডাঙৰ এমাউণ্ট আছিলে তেওঁলোকে গোটাবলৈ সমৰ্থ তেওঁলোকে নহ'ল যিমানখিনি গোটাব পাৰিলে সিমানখিনি এখন চিঠিৰ লগত তেওঁলোকে এতিয়া লেঞ্চক পোষ্ট কৰিব অ'কে তো মই আশা ৰাখিছোঁ তোমালোকক মই ছেকেণ্ড পাৰ্টটো বুজাবলৈ
সফল হৈছোঁ যদি হোৱা নাই তোমালোকে কি বুজি পোৱা নাই তোমালোকে মোক কমেণ্ট কৰি জনাবা অ'কে দ্য নেক্সট পাৰ্টত আমি লগ পাম লেচনটো শেষ কৰি দিম চ'